এইবুলি 2024ৰ 18 সংখ্যক লোকসভা নিৰ্বাচনৰ যি অনুষ্ঠিত হ'ব সেই অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ কুকুৰাজাৰ সমষ্টিটো অতি আকৰ্ষণীয় হিচাপে বিবেচিত হ'ব কিয়নো বিগত সময়ছোৱাত তাত ভোট বিভাজনৰ সূচনা হৈছিল এইবুলি বৰ্তমানৰ যিগৰাকী সাংসদ নবকুমাৰ ফৰণীয়া তৃতীয়বাৰৰ বাবে অৱতীৰ্ণ হ'বলৈ গৈ আছে কিন্তু তেওঁৰ সমুখত এটা ডাঙৰ প্ৰত্যাহ্বান আছে যে তেওঁৰ এছ টি চাৰ্টিফিকেটখন তেওঁ এছ টি সম্প্ৰদায়ৰ নহয় বুলি অৰ্থাৎ জনজাতীয় লোক নবশৰণীয়া নহয় বুলি পেলাই ইতিমধ্যে এক প্ৰতিবেদন দিয়া হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আৰু তাৰ ফলশ্ৰুতিত তেওঁ এইবুলি লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সক্ষম হয়নে নাই সেইটো এই মুহূৰ্তত কৈ দিব নোৱাৰি কিন্তু আইনী যুঁজ চলি আছে তাৰ লগতে সমান্তৰালভাৱে চৰ্চা চলিছে লোকসভা এই নিৰ্বাচনত শাসকীয় বিজেপিৰ মিত্ৰদল UPPLৰ তৰফৰ পৰা কোকৰাজাৰ লোকসভা সমষ্টিত এইবুলি কাক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব এই মুহূৰ্তত আমাৰ হাতত দুটা নাম আহিছে UPPLৰ তৰফৰ পৰা এটা এজনৰ নাম হ'ল ৰাজু কুমাৰ নাৰ্জাৰী ৰাজু কুমাৰ নাৰ্জাৰী হ'ল UPPLৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক প্ৰশাসন সংগঠনটোৰ ৰাজনৈতিক দলটোৰ প্ৰশাসনৰ বিভাগৰ তেওঁ সাধাৰণ সম্পাদক প্ৰশাসনিক সাধাৰণ সম্পাদক আৰু সেইগৰাকীক এইবেলি UPPLৰ তৰফৰ পৰা কোকৰাজাৰ সমষ্টিৰ পৰা প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি দলীয় একে শীৰ্ষ সূত্ৰৰ পৰা আমাৰ হাতত তথ্য আহিছে তাৰ লগতে আন এটা নামো চৰ্চা আহিছে যে BTRৰ মুৰব্বী প্ৰমোদ বড়োৰ ৰাজনৈতিক উপদেষ্টা বেলাউকে কাৰ্জী এগৰাকী শিক্ষাবিদ এগৰাকী অধ্যাপক আৰু সেইগৰাকীক এইবেলি UPPLয়ে সম্ভৱতঃ ৰাজু কুমাৰ নাৰ্জাৰীক যদি টিকট নিদিয়ে তেতিয়াহ'লে এইগৰাকী বেলাউকে কাৰ্জীক প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বুলিও আমাৰ হাতত কেতবোৰ তথ্য আছে দুয়োগৰাকীয়ে UPPLৰ অতি শক্তিশালী নেতা বিশেষতঃ ৰাজু কুমাৰ নাৰ্জাৰী অতি শক্তিশালী নেতা হিচাপে বিবেচিত হৈছে তেওঁক খুব সম্ভৱতঃ লোকসভা সমষ্টিটোত প্ৰক্ষেপ কৰাৰ সম্ভাৱনা আছে যদি তেওঁক পাৰ্টীয়ে টিকট নিদিয়ে তেতিয়াহ'লে প্ৰমোদ বড়োৰ ৰাজনৈতিক উপদেষ্টা BTRৰ মুৰব্বীগৰাকী ৰাজনৈতিক উপদেষ্টাগৰাকীক প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু এতিয়া কথা হ'ল ইয়াৰ লগতে BPFয় জড়িত হৈ আছে BPFয়ে এইবুলি কাক প্ৰাৰ্থী দিয়ে সেইলৈ চৰ্চা আছে কিন্তু আমি জনামতে এগৰাকীকে তেওঁলোকে এতিয়া এজনীয়া তালিকা প্ৰস্তুত কৰিছে কোকৰাজাৰ সমষ্টিৰ বাবে সেয়া হ'ল BTCৰ 17 বছৰ ডেপুটি চিফ হিচাপে কাৰ্যনিৰ্বাহ কৰা হাগ্ৰামা মহিলাৰী সুহাত স্বৰূপা হাম্ফা বৰগাৰীক এইবাৰ এইবেলি BPFয়ে কোকৰাজাৰ লোকসভা সমষ্টিত প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আনুষ্ঠানিকতা বাকী কিন্তু তেওঁকে দিয়াৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে এই মুহূৰ্তত আমি ক'ব বিচাৰিম যে ইয়াত কংগ্ৰেছৰ তৰফৰ পৰাও প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বাবে যুঁজা চলি আছে কিন্তু কংগ্ৰেছৰ নেতৃত্বত 15টা ৰাজনৈতিক দল একত্ৰিত হৈছে যদিও আসনৰ ভাগ বতৰা এতিয়ালৈকে হোৱা নাই আসন কেন্দ্ৰিক ভাগ বতৰাক লৈ পেলাই তেওঁলোকৰ মাজত কংগ্ৰেছৰ নেতৃত্বত এই 15টা দলৰ মাজত কোৱা কামৰ আৰম্ভ হৈছে এতিয়ালৈকে অংক মিলা নাই এনে প্ৰেক্ষাপটত কংগ্ৰেছে তাত প্ৰাৰ্থী প্ৰক্ষেপ কৰিবনে বা বেলেগ কোনো দলক তাত আসনখন এৰি দিব সেইটো এতিয়াও ঠিক হোৱা নাই কিন্তু আমাৰ হাতত যিসমূহ তথ্য আহিছে যে এইবেলি শাসকীয় মিত্ৰজোঁটৰ তৰফৰ পৰা UPPLক যিহেতু তাত টিকট দিব টিকটটো কাক দিব সেইটো স্পষ্ট নহয় যদিও দুগৰাকী নাম পোহৰলৈকে আছে সেইটো আমি ইতিমধ্যে আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ ৰাজু কুমাৰ নাৰ্জাৰী আৰু বেলাউকে কাৰ্জী এই দুগৰাকীৰ ভিতৰত এগৰাকীক দিব BPFৰ তৰফৰ পৰা দিব হাম্ফা বৰগাৰীক আৰু নবকুমাৰ শৰণীয়াই এইবেলি GSPৰ তৰফৰ পৰা তেওঁৰ দল GSPৰ তৰফৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে তৃতীয়বাৰৰ বাবে দুবাৰকৈ তেওঁ লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি লোকসভাত লৈ গৈছে কিন্তু এইবেলি তেওঁৰ হাতত সন্মুখত আইনী প্ৰত্যাহ্বান আছে এগৰাকী লোকে তেওঁৰ বিৰুদ্ধে জনজাতীয় লোক নবশৰণীয়া নহয় বুলি আৰু তেওঁৰ এছ টি চাৰ্টিফিকেট ভুৱা বুলি পেলাই আইনৰ কাষ চাপিছিল আদালতৰ কাষ চাপিছিল যাৰ ফলশ্ৰুতিত আইনী মেৰ পাছত সোমাই পৰিছে এইবেলি নবকুমাৰ শৰণীয়াই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ পাৰেনে নোৱাৰে সেইটো এতিয়াও স্পষ্ট হোৱা নাই এই মুহূৰ্তত মই কোকৰাজাৰ লোকসভা সমষ্টিটোৰ সমষ্টি পুনৰনিৰ্ধাৰণ হোৱাৰ পাছত যিকেইটা বিধানসভা সমষ্টি তাত সোমাইছে সেইকেইটা মই ক'ব বিচাৰিছোঁ আপোনালোকৰ সন্মুখত সেয়া হ'ল গোঁসাইগাঁও সমষ্টিটো তাত আছেই আগৰ পৰা এইবাৰ দতমা আছে কোকৰাজাৰ আছে বাওসংগী আছে পৰ্বতজোৰা আছে চিটলি চিৰাং সমষ্টি আছে বিষ্ণি আছে মানাছ আছে আৰু বাক্সা সমষ্টিও এই কোকৰাজাৰ সমষ্টিৰ অধীনত সোমাইছে এতিয়া কথা হ'ল এই ঐতিহাসিক লোকসভা সমষ্টিটোত বিগত ৰাজনৈতিক ইতিহাস কেতবোৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ সেয়া হ'ল প্ৰথম
চাৰিটা নিৰ্বাচনত অৰ্থাৎ 1957, 1962, 1967, 1971 এই চাৰিটা লোকসভা নিৰ্বাচনত ডি বসুমতাৰীয়ে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে তাত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু চাৰিবাৰে তেওঁ জয়ী হৈ লোকসভাৰ মজিয়ালৈকে যাবলৈ সক্ষম হৈছিল তাৰ পৰৱৰ্তী নিৰ্বাচন 1977ত শৰণ নাৰ্জাৰী নিৰ্দলীয় প্ৰাৰ্থী হিচাপে সেই সমষ্টিটোৰ পৰা জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছিল তাৰ পৰৱৰ্তী পৰ্যায়ত আন এগৰাকী বড়ো নিৰ্দলীয় প্ৰাৰ্থী হিচাপে তাৰ পৰা গৈছিল সেইগৰাকী হ'ল 94ৰ নিৰ্বাচনত সমৰ চন্দ্ৰ সমৰ বৰ্মা চৌধুৰীয়ে সেই সমষ্টিৰ পৰা লোকসভাত প্ৰতিদ্বন্দ্বিতা কৰি জয়ী হৈ গৈছিল 1991ৰ নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে এছ এন বৰ্মা চৌধুৰীয়ে সেই সমষ্টিটোৰ পৰা প্ৰাৰ্থী হিচাপে প্ৰক্ষেপিত হৈছিল লোকসভাৰ মজিয়ালৈকে গৈছিল তাৰ পাছত 1996ত লুইছ ইষ্টাৰীয়ে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে জয়ী হৈ গৈছিল 1998, 1999, 2004 আৰু 2009 অৰ্থাৎ এই চাৰিটা লোকসভা নিৰ্বাচনত চানচুমা সংগুৰ বিষ্ণুথিয়াৰীয়ে সেই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি লোকসভাৰ মজিয়ালৈকে যাবলৈ সক্ষম হৈছিল তাৰ পৰৱৰ্তী যি দুটা লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল 2014 আৰু 2019 দুয়োটা সমষ্টিতেই দুয়োটা নিৰ্বাচনতেই নৱকুমাৰ শৰণীয়া জয়ী হৈ যাবলৈ সক্ষম হৈছিল বড়ো অবড়োৰ ৰাজনীতিত বিশেষভাৱে তেওঁ সহায় কৰিছিল বড়ো অবড়োৰ মাজত সংঘাত বা যি বিতৰ্ক সেই বিতৰ্কক সাঙুৰি দুই বেলিও দুয়োটা নিৰ্বাচনতে তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল কিন্তু পৰিৱেশ সলনি হৈছে বড়ো অবড়ো ৰাজনীতিয়ে এইবেলি 18 সংখ্যক লোকসভা নিৰ্বাচনত কাম দিবনে নাই নৱকুমাৰ শৰণীয়া হাতত বা নৱকুমাৰ শৰণীয়া আইনী মেৰ পেছৰ পৰা ওলাই গৈ এইবেলি তেওঁ এছ টি হিচাপে প্ৰতিপন্ন কৰি এই সংৰক্ষিত লোকসভা সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সক্ষম হয়নে নাই সেইটো এতিয়াই কৈ দিব নোৱাৰি কিন্তু এইবেলি লোকসভা নিৰ্বাচন কোকৰাঝাৰ সমষ্টিটো অতি আকৰ্ষণীয় হিচাপে বিবেচিত হ'ব বড়ো অবড়ো ৰাজনীতি ইয়াত কাম দিবনে নাই এতিয়াই কৈ দিব পৰা অৱস্থাত নাই কিন্তু বি পি এফ আৰু ইউ পি পি এলৰ মাজত এখন যে যুঁজ নিশ্চিতভাৱে হ'ব সেইটো সময়ত প্ৰতিপন্ন হ'ব বুলি এই মুহূৰ্তত আমি ক'ব বিচাৰিম ৰাজনৈতিক যিসমূহ খবৰ আমাৰ হাতত পৰিব লগে লগে আপোনালোকৰ সন্মুখত আগুৱাই দিম এতিয়ালৈ ইমানেই নমস্কাৰ।